আৰু তিনিচুকীয়াৰ পৰিৱেশ। ৰাজ্য পৌৰসভা এলেকাত সপ্তাহৰ দুটা দিনত আৰম্ভ হৈছে লকডাউন। আমি জনাই আছো বিভিন্ন স্থানত কিদৰে পালন কৰা হৈছে, মানি চলিছেনে নাই লকডাউন। গোৱালপাৰা চহৰৰ বিভিন্ন পৌৰসভা এলেকাত বন্ধ দেখা গৈছে দোকান পোহাৰ, সম্পূৰ্ণৰূপে সষ্টম হৈ আছে আৰক্ষীৰ প্ৰশাসন। লকডাউন ভংগকাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে তৎপৰ আৰক্ষীৰ প্ৰশাসন। যিসকল লোকে তলা বন্ধ অমান্য কৰি ৰাজপথলৈ ওলাই আহিছে, সেই লোকসকলক ৰাজপথত কাণত ধৰাই উঠা বহা কৰাইছে আৰু লাঠিচাৰ্জ কৰি ঘৰলৈ পঠিয়াই দিয়া দেখা গৈছে। লকডাউনৰ সাপ্তাহিক লকডাউনৰ গোৱালপাৰাৰ দৃশ্য দেখুৱাব বিচাৰিছো। আমাক এই সন্দৰ্ভত আৰু অধিক জনাব গোৱালপাৰাৰ পৰা ৰিংকুত আছে। হয়, চৰকাৰে ঘোষণা কৰিছিল যে প্ৰতিখন জিলাৰ যি পৌৰ এলেকাত থকা যি অঞ্চলসমূহ ইতিমধ্যে সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে যে লকডাউন ঘোষণা কৰিছিল আৰু আজি ইতিমধ্যে যে শনিবাৰৰ দৃশ্য আমি দেখুৱাই আছোঁ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰত। গোৱালপাৰা চহৰত দেখা গৈছে যে তলাবন্ধ ইতিমধ্যে সৰ্বাত্মক কৰা পৰিলক্ষিত হৈছে আৰু আৰক্ষী প্ৰশাসনৰ ইতিমধ্যে সম্পূৰ্ণৰূপে সষ্টম হৈছে। যিসকল তলাবন্ধ অমান্য কৰি পেলাই ৰাজপথত ওলাই আহিছে সেই লোকসকলক কিন্তু আৰক্ষীৰ যি আইনী ব্যৱস্থা কৰাৰ কাৰণে ইতিমধ্যে সম্পূৰ্ণৰূপে তৎপৰ হৈ পৰিছে। আমি দৃশ্য দেখুৱাম, এক নিমাময় পৰিৱেশ বুলি ক'ব লাগিব। ইতিমধ্যে সকলোৱে দেখা গৈছে আৰক্ষী প্ৰশাসনে ইতিমধ্যে যিসকল লোকে এই পথেৰে বাহন লৈ আহি আছে সেই বাহনখনো ইতিমধ্যে ৰখাই পেলাই ইতিমধ্যে সম্পূৰ্ণৰূপে তেওঁলোকৰ কাগজ পাতি ইতিমধ্যে চাইছে কি কাৰণত তেওঁলোকে যে তলাবন্ধ অমান্য কৰিব ৰাজপথত ওলাইছে। আৰু যিসকলে তলাবন্ধ অমান্য কৰিব ৰাজপথত ওলাই আহিছে সেই লোকসকলক ইতিমধ্যে যে আৰক্ষীৰ যে আইনী ব্যৱস্থা লোৱা ইতিমধ্যে পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ। এক নিমাময় পৰিৱেশ বুলি ক'ব লাগিব গোৱালপাৰা, কিয়নো যোৱাকালি গোৱালপাৰাত প্ৰায় 21 জন লোকৰ দেহত ইতিমধ্যে যে কোভিড-19 পজিটিভ হোৱাৰ পাছত কিন্তু ইতিমধ্যে সম্পূৰ্ণৰূপে অঞ্চলত এক চাঞ্চল্য সৃষ্টি হৈছে, কিয়নো কোনো ট্ৰেভেল হিষ্ট্ৰী নথকা লোকৰ দেহতো ইতিমধ্যে কোভিড-19 পজিটিভ হোৱাৰ পাছত কিন্তু এক আতংকিতময় পৰিৱেশ সৃষ্টি হৈছে গোৱালপাৰা চহৰত। আমি দেখুৱাই আছোঁ নিউজ 18 অসম ধৰক, আমি পোনপটীয়াভাৱে দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ দৃশ্য দেখুৱাই আছোঁ। কিছু আৰু আৰক্ষীৰ লগ আছে তেখেতৰ পোনে পোনে জানিব বিচাৰিম। দাদা মই আপোনাৰ কাষত আহিছোঁ, কি ক'ব, কেনেকুৱা আপোনাৰ লকডাউন কেনেকুৱা? লকডাউন মানুহখিনি মানিছে, মানুহ ওলাই অহা নাই আৰু সাপ্তাহিক লকডাউন যিটো দিছে সেইটো মানুহে ইতিমধ্যে অৱগত হৈছে। তেওঁলোকে মানি চলি আছে আৰু দুই একজন যি আছে বেমাৰী চেমাৰী লৈ আহি আছে, সেইবিলাক আমি চাই আছোঁ। লোকে তলাবন্ধ অমান্য কৰিছে বা তেওঁলোক কেনেকুৱা ধৰণৰ আইনী ব্যৱস্থা কেনেকুৱা লৈছে আপোনাৰ? সেইটো আমি আইনগতভাৱে যিখিনি প্ৰয়োজনীয় সেইখিনি আমি লৈ আছোঁ আৰু হয়তো কিছুমান মানুহক বুজাই পৰাইও দি আছোঁ। যোৱাকালি গোৱালপাৰাত কিন্তু 21 জন লোকৰ দেহত ইতিমধ্যে কোভিড-19 পজিটিভ পোৱা গৈছে, তাত নিৰাপত্তাৰ ক্ষেত্ৰত এতিয়া কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা? নহয়, সেইটোতো এতিয়া ধৰক মেডিকেলী টেষ্টত তেওঁলোকৰ যিখিনি আহিলে সেইখিনিত আমি আৰু এলাৰ্ট হ'ব লগা হৈছে, আমি সজাগ হ'ব লগা হৈছে আৰু যে টেষ্ট কৰিলে আৰু নোলাব তাৰ কোনো মানে নাই। গতিকে প্ৰত্যেকজন মানুহ আমি নিজৰ কিটো বজাই ৰখা উচিত, ছ'চিয়েল ডিষ্টেঞ্চো বজাই ৰখা উচিত, কাৰ মাজত কেনেকৈ সোমাই আছে ক'ব নোৱাৰি। গতিকে প্ৰত্যেকজন মানুহে আমি এইবিলাক মানি চলাটো কৰ্তব্য আমাৰ। ধন্যবাদ। আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়াৰ পৰা দেখুৱাই আছোঁ, কিয়নো যে চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছিল যে সপ্তাহৰ শেষৰ দুটা দিন ইতিমধ্যে যি তলাবন্ধ ইতিমধ্যে ঘোষণা কৰিছিল আৰু আজি দেখা গৈছে সপ্তাহৰ দ্বিতীয়টো সপ্তাহ আৰু দেখা গৈছে দ্বিতীয়টো সপ্তাহত আজি প্ৰথমটো দিন বুলি ক'ব লাগিব। আৰু শনিবাৰে দেখা গৈছে গোৱালপাৰাত এক নিমাময় পৰিৱেশ বুলি ক'ব লাগিব। সকলোৱে নিজৰ ঘৰতে আছে, ঘৰত থাকিয়ে ইতিমধ্যে যি তলাবন্ধ ইতিমধ্যে তেওঁলোকে সম্পূৰ্ণৰূপে মানি চলিছে।